Okay, let's start. First, go to the Google web search. Type SSUHS. শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ ৱেবছাইটটো আহি যাব। আপুনি এনেকৈ ক্লিক কৰিব, তাৰপিছত ৱেবছাইটত গুচি যাব। তাৰপিছত এফিলিয়েশ্যনত গুচি যাব। ইয়াত আছে ফাৰ্ষ্টৰ পৰা হোম, এবাউট আছ, এডমিনিষ্ট্ৰেশ্যন, PhD। নেক্সট আছে এফিলিয়েশ্যন, গতিকে এফিলিয়েশ্যনত গুচি যাব। তাৰপিছত আকৌ এফিলিয়েটেড ইনষ্টিটিউট আণ্ডাৰ SSUHS এইটোত সোমাই যাব। তাৰপিছত স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি তলফালে চাব নাৰ্ছিং কলেজ, ফাৰ্মাচী কলেজ, পেৰামেডিকেল চায়েন্স কলেজ। তাৰপিছত আহিল প্ৰাইভেট ইনষ্টিটিউট নাৰ্ছিং কলেজ। তাৰপিছত আহিল প্ৰাইভেট ফাৰ্মাচী কলেজ। ইয়াত চিৰিয়েল নাম্বাৰ ৱাইজ কলেজবিলাক দিয়া আছে। তাত 17 নম্বৰত দিয়া আছে এছিয়ান মিছন ইনষ্টিটিউট অফ ফাৰ্মাচিউটিকেল চায়েন্স, কায়াকুচি, বৰপেটা। গতিকে আপোনালোকে এনেকৈ কলেজৰ লিষ্টটো আমাৰ গুগল ৱেব ইঞ্জিনৰ পৰা চাৰ্চ কৰি আমাৰ এফিলিয়েশ্যনটো চাব পাৰে। থেংক ইউ ছ' মাছ।